বহুত বছৰতে ইয়াতে আছে নেকি? এণ্ড এইটো ৱাৰৰ টাইমত ব্যৱহাৰ কৰিছিল আৰু এইটো পুৰণা হৈ যোৱা সময়ত যিমানখিনি সৈনিক মানে শ্বহীদ হৈছে ধুনীয়াকৈ বৰ্ণনা দিয়া আছে। এইটো ইণ্ডিয়ান নেভিৰ পৰা ইউজ কৰা এটা মিছাইল, মিছাইলটোৰ নাম হ'ল P2। হেই গাইজ, ৱেলকাম টু মাই ইউটিউব চেনেল কে আৰ আছাম। মই কামাল দাস আৰু মই আছোঁ এতিয়া এটা বহুত স্পেচিয়েল ঠাইত, আৰু এই স্পেচিয়েল ঠাইখনৰ বিষয়ে আপুনিও জানিলে আচৰিত হ'ব। আৰু ইয়াত আহিলে মানে একো টকা পইচা নালাগে, হ্যাঁ আপুনি জাষ্ট কিবা এটা ডনেশ্যন কৰিলে হৈ যায়। আৰু এই জাগাখনত আহি পিনে আপুনি ফটো উঠি ভিডিঅ' বনাই বহুত ভাল পাব। এণ্ড যি বস্তুবোৰ মই দেখুৱাবলৈ গৈ আছোঁ সেই বস্তুখিনি চালে, সেই বস্তুখিনিৰ বিষয়ে আপোনালোকে শুনিলেও আচৰিত হ'ব আৰু ভাল পাব। যদি আপুনি ইণ্ডিয়ান আৰ্মি লাভাৰ এণ্ড ইণ্ডিয়াক ভাল পায় তেনেহ'লে আপুনি এই ভিডিঅ'টো চাওক, ভিডিঅ'টো ফুল চাব। এণ্ড লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব যদি কৰা নাই কৰি দিব। তো গাইজ, মই ভিতৰত সোমাই আহিছোঁ এণ্ড এই জেগাটোৰ নাম হ'ল ৱাৰ মেমৰিয়েল, মানে যুদ্ধত যিবোৰ বস্তু ব্যৱহাৰ কৰিছিলে ইণ্ডিয়ান আৰ্মিবোৰে সেই বস্তুখিনি ইয়াত ৰাখিছে। আৰু সেই বস্তুখিনি মই এতিয়া আপোনালোক দেখুৱাম। ফাৰ্ষ্ট অফ অল এইটো এটা চাই লওক, ড্ৰয়িং অৰিজিনেল হয়, হ্যাঁ এণ্ড এইটো ৱাৰৰ টাইমত ব্যৱহাৰ কৰিছিলে আৰু এইটো পুৰণা হৈ যোৱাৰ বাবে ইয়াত আনি পিনে সংৰক্ষণ কৰি ৰাখিছে। এণ্ড মানুহবোৰে চাবৰ কাৰণে ধুনীয়াকৈ এটা পাৰ্ক বনাই দিছে। তো গাইজ, এইটো এটা চাব পাৰিছে ইণ্ডিয়ান এয়াৰফৰ্চে ইউজ কৰা মানে ফাইটাৰ জেট, এইটো এটা সময়ত ইণ্ডিয়ান এয়াৰফৰ্চে ব্যৱহাৰ কৰিছিলে। ছ' এতিয়া পুৰণা হৈ যোৱাৰ বাবে ইয়াত আনি পিনে সংৰক্ষণৰ কাৰণে এইটো ৰাখি থৈছে। এণ্ড আপুনি যদি চাব বিচাৰে আহিব। মই চুব, মই সঁচাকৈ গৌৰৱ অনুভৱ কৰিছোঁ এইটো চুবলৈ পাই। এণ্ড আপুনি যদি গুৱাহাটী আহিছে দীঘলী পুখুৰীৰ পাৰত আহিব, আহি পিনে এইটো চাই যাব। TS-5 মই ফটো মাৰি আছিলোঁ এণ্ড ই আহি পিনে মোৰ লগত ৰখি গ'ল আৰু যিহে পোষ্ট মাৰিছে তো গাইজ, সঁচাকৈ ভাল লাগিল। মই মানে এজনক টকা দি আছিলোঁ, এজন ল'ৰাইটো দেখিছিলে আপোনালোকে ভিডিঅ'তে ৰখি গ'ল, ভিডিঅ'ত ফটো উঠিছে আকৌ মোক কৈছে বোলে 10 টকা দিব লাগে। তো মই সেইটো দিলোঁ আৰু এটা আহিছে, গোটেইকেইটাৰ পিছত আহি গ'ল, ভাল লাগিছে। মোৰ পকেটত মানে যিমান খৰচা পইচা আছিলে গোটেইখিনি মই দি দিলোঁ। এইটো কি আগতে চলিছিল নেকি ফাইট যুদ্ধৰ টাইমত নেকি? অৰিজিনেল বস্তুটো ন? অঁ অঁ, আৰু ইয়াত এইটো কেতিয়াৰ পৰা আছে? অঁ, বহুত বছৰতো ইয়াতে আছে নেকি? ইয়াত যিমানখিনি বস্তু আছে গোটেইখিনি বস্তু অৰিজিনেল মই দেখুৱাই আছোঁ আপোনালোকক। এইটো চাই আপোনাৰ কিবা মনত পৰিছেনে? ক'ত চাইছিলে কওকচোন? এই চলমান খানে যে কিবা এটা মুভিত ডাব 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 মাৰি থাকে, সেইটো নিচিনা লাগিছেনে? আকৌ ৰকি ভাই, নিশ্চয় ৱাৰ মতলব যিমান ৱাৰ হৈছে ন, সেই ৱাৰবোৰৰ এনেকৈ প্ৰতিমূৰ্তি বুলি কয় ন, প্ৰতিমূৰ্তি বনাই ৰাখিছে। এইটো মই চাইছোঁ, এইটো মই দেখুৱাইছোঁ, এইটো কিহৰ ৱাৰৰ এই হয়। এইখন কাৰাচী বাই ইণ্ডিয়ান নেভি 1971ত যোনটো ৱাৰ হৈছিলে সেই ৱাৰটোৰ বিষয়ে ই ফটোটোৰ মাজেৰে আপোনালোকক বুজাব বিচাৰিছে। কাৰ্গিল, কাৰ্গিল ৱাৰৰ বিষয়ে কোনে নাজানে আপুনি কওক? সকলোৱে জানে কাৰ্গিল ৱাৰৰ বিষয়ে। আৰু এইটো যেতিয়া কাৰ্গিল জিকিছিলে আই হোপ, তেতিয়া আমাৰ জাতীয় পতাকাটো এনেকৈ সেনা জোৱানসকলে এনেকৈ হাতত লৈ পিনে এটা ফটো মাৰিছিলে, সেইটো ভাবি পিনে এইটো বনোৱা হৈছে। আৰু ইয়াত যিমানখিনি আপুনি চাইছে গোটেইকেইটা ৱাৰৰে বিষয়ে কৈ দিয়া আছে। এণ্ড গাইজ, মষ্ট ইম্পৰ্টেণ্ট ফুলুগুৰি দবা, ফুলুগুৰি দবাৰ কথাটো আপোনালোকে চবেই জানে। এণ্ড ক্লাছ টেনত ফুলুগুৰি দবা, এইটো চাওক ফুলুগুৰি দবাত কেনেকৈ লেফটেনেণ্ট সিংহক
মারিছিলে আপনার মনত আছে মারি পিনে পুরা ইয়ত পেলাই দিছিলে হেই এইটো চাগে লেফটেনেন্ট সিং হব ইয়ার মূরত মারিছিলে আপনার মনত আছে লেফটেনেন্ট সিং মূরত মারি পিনে দলিয়াই দিছিলে নদীত এই ফুলগুড়ি দাওয়ার কাহিনীটা যদি আপনি পড়িছিলে তেনহলে আপনি গম পাব এনেকে সচাকে আপনি ফুলগুড়ি দাওয়ার কাহিনীটা পড়িব আপনার বহুত ভাল লাগে ফুলগুড়ির কাহিনীটা আমি এটা পড়িছিলাম ন বহুত ভাল লাগিছে এতিয়াও মানে মনত পড়ে থাকে সেই কাহিনীটা এন্ড গাইজ ফুলগুড়ি দাওয়াটা কারণে বহুত বেদনাদায়ক আসলে মানে ভাবু কারণ আপনাদের এনে ব্রিটিশের গোটাই কেটা কাণ্ডটা তেনে মানে ভাল নাছিলে কেনেকুৱা এটা দিন গৈছিলে ভাবকচোন পান তামোলের উপর কর লগাই দিছে ভাই কি আসলে ভাবকচোন যদি সেই সেইটো জামানা যদি এতিয়াও থাকিলেহেঁতেন আমার কি অবস্থা হলেহেঁতেন ইয়ার পিছন মই লৈ গৈছো আপোনাক ওয়ার রিয়েল মিউজিয়াম ইয়াত ওয়ারর এখন কিবা দেখা পাম আমি তো ফার্স্ট অফ অল নেভি এয়ারফোর্স আর্মি সেই সকলবোৰ মানে যোনটো সিম্বল কয় আপুনি লঘু কয় সেই বস্তুখিনি চাকচোন আই এন এছ দিল্লী আই এন এছৰ যোনটো ই হয় বোর্ড বোর্ড বুলি ক'লে বেয়া